নমস্কার, নিউজ নৰ ষ্টুডিঅত মই সীমন্ত মাধৱ বৰুৱা। চাওঁ আহক কি আছে আজি আমাৰ সংবাদ। 30 আগষ্ট বুধবাৰে যোৰহাট আৱৰ্ত ভৱনৰ সভাকক্ষত জিলা উন্নয়ন সমন্বয় আৰু নিৰীক্ষণ সমিতিৰ এখনি গুৰুত্বপূৰ্ণ সভা যোৰহাট লোকসভা সমষ্টিৰ সাংসদ তপন কুমাৰ গগৈ সভাপতিত্বত অনুষ্ঠিত হৈ যায়। নিউজ নৰ এক ৰিপৰ্ট। যোৰহাট আৱৰ্ত ভৱনৰ সভাকক্ষত জিলা উন্নয়ন সমন্বয় আৰু নিৰীক্ষণ সমিতিৰ এখনি গুৰুত্বপূৰ্ণ সভা অনুষ্ঠিত হৈ যায়। সমিতিৰ অধ্যক্ষ তথা যোৰহাট লোকসভা সমষ্টিৰ সাংসদ তপন কুমাৰ গগৈৰ সভাপতিত্বত অনুষ্ঠিত উক্ত সভাত ৰেলৱে, জল সম্পদ, বন, লোকনিৰ্মাণ, আভ্যন্তৰীণ জল পৰিবহণ, পৰিবহণ, খাদ্য আৰু আসামৰিক যোগান বিভাগ, হস্ততাঁত আৰু বস্ত্ৰশিল্প, জনস্বাস্থ্য কাৰিকৰী, শিক্ষা, কৃষি, পশুপালন, পঞ্চায়ত আৰু গ্ৰাম্য উন্নয়ন, জলসিঞ্চন, আবকাৰী, সমাজ কল্যাণ, সমবায়, নগৰ পানী যোগান, শক্তি আদি বিভিন্ন বিভাগৰ কাম কাজৰ বিষয়ে সাংসদগৰাকীয়ে জিলাখনৰ মুৰব্বী বিষয়াসকলৰ লগত বিতংভাৱে আলোচনা কৰে। জল সম্পদ গড়কাপ্তানি বিভাগৰ, জনস্বাস্থ্য কাৰিকৰী বিভাগৰ স্বচ্ছ ভাৰত মিছন, ৰাষ্ট্ৰীয় বিশুদ্ধ খোৱাপানী আঁচনি, স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগৰ ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযান, শিক্ষা বিভাগৰ সৰ্বশিক্ষা অভিযান, মিড ডে মিল, সমাজ কল্যাণ বিভাগৰ সংহত শিশু কল্যাণ আদি বিভিন্ন আঁচনিৰ ৰূপায়ণৰ বিভিন্ন দিশ সামৰি বিস্তৃতভাৱে আলোচনা কৰা হয় উক্ত সভাত। ভাৰত চৰকাৰে দেশৰ গৃহহীন লোকৰ গৃহ নিৰ্মাণৰ বাবে ৰূপায়ণ কৰা আঁচনিসমূহৰ অগ্ৰগতিৰ বিষয়েও এই বৈঠকত আলোচনা কৰা হয়। সভাৰ কমিটিৰ অধ্যক্ষ সাংসদ তপন কুমাৰ গগৈয়ে চৰকাৰী বিভিন্ন কল্যাণমূলক আঁচনিসমূহৰ দ্ৰুত ৰূপায়ণত গুৰুত্ব আৰোপ কৰে। তেওঁ লগতে কয় যে দেশৰ দৰিদ্ৰ আৰু পিছপৰা লোকৰ উন্নয়নত চৰকাৰে বিশেষ গুৰুত্ব আৰোপ কৰিছে। বৰ্তমান কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰে কৃষিখণ্ডৰ উন্নয়নত বিশেষ গুৰুত্ব আৰোপ কৰিছে। কৃষকৰ উৎপাদন আৰু উপাৰ্জনৰ বৃদ্ধিৰ বাবে বিভিন্ন আঁচনি পদক্ষেপ গ্ৰহণ কৰা হৈছে। কৃষক ৰাজ্যৰ উৎপাদন উপাৰ্জন বৃদ্ধিৰ লগতে তেওঁলোকৰ আৰ্থিক নিৰাপত্তাৰ কাৰণেও PM কিষাণ আঁচনিৰ সঠিক ৰূপায়ণৰ বাবে সকলোৱে নিজৰ নিজৰ কৰ্তব্য নিষ্ঠাৰে সম্পাদন কৰিব লাগে বুলি সাংসদগৰাকীয়ে কয়। সাংসদগৰাকীয়ে সভাত কৃষিৰ সহযোগী খণ্ডসমূহৰ বিভিন্ন আঁচনি ৰূপায়ণৰ পৰ্যালোচনা কৰে। তেওঁ কয় যে বিভিন্ন জনকল্যাণমূলক আঁচনিসমূহৰ সুফল সাধাৰণ আৰু পিছপৰা লোকে লাভ কৰাটো নিশ্চিত কৰিবৰ বাবে পঞ্চায়ত পৰ্যায়ৰ পৰা আৰম্ভ কৰি সংশ্লিষ্ট সকলোৰে দায়িত্ব সহকাৰে আৰু দায়বদ্ধতাৰে কাম কৰিবৰ বাবে সভাত নিৰ্দেশ দিয়ে। উক্ত সভাখনিতেই অমৃত বৃক্ষ আন্দোলন অহা 17 ছেপ্টেম্বৰৰ পৰা সমগ্ৰ ৰাজ্যখনতে ৰূপায়ণ ব্যৱস্থা কৰা হৈছে বুলি জানিবলৈ দিয়ে। উক্ত অমৃত বৃক্ষ আন্দোলন সমগ্ৰ অসমতে 1 কোটি গছপুলি ৰোপণৰ যি অভিলাষী আঁচনি হাতত লৈছে তাৰ অংশস্বৰূপে যোৰহাট জিলাতো উক্ত দিনা 4,12,000 গছপুলি ৰোপণ কৰাৰ ব্যৱস্থা কৰা হৈছে। উক্ত সভাত অংশগ্ৰহণ কৰি ৰাজ্যসভাৰ সাংসদ কামাখ্যা প্ৰসাদ তাছাই কয় যে বিভাগসমূহে কাম কাজ চলি থকাৰ সময়ত জনসাধাৰণক প্ৰতিনিধিসকলৰ লগত যোগাযোগ ৰাখি কাম কৰিলে অধিক ফল পোৱা যাব। মৰিণী সমষ্টিৰ বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে নিজ সমষ্টিৰ ৰাস্তা ঘাট, নদী বান্ধ আদি বিষয়ে বক্তব্য আগবঢ়ায়। দিশাৰ উক্ত সভাৰ আলোচনাৰ কাৰ্যসূচীত ৰাজহ, ডাক সেৱা আদি ক্ষেত্ৰত আধুনিক তথ্য প্ৰযুক্তিৰ ব্যৱস্থা, পথ, ৰেল, জল পৰিবহণ, আন্তঃগাঁথনিৰ উন্নয়ন আদি বিষয়সমূহ সামৰি লোৱা হয়। যোৰহাট জিলা পৰিষদৰ মুখ্য কাৰ্যবাহী বিষয়া আদৰণি আৰু উদ্দেশ্য ব্যাখ্যা কৰা সভাত যোৰহাট পৌৰসভাৰ পৌৰপতি, যোৰহাট জিলা পৰিষদৰ সভাপতি, জিলা উন্নয়ন আয়ুক্ত, জিলাখনৰ বিভিন্ন বিভাগৰ মুৰব্বী বিষয়া, জিলা পৰিষদৰ সদস্যসকল, পঞ্চায়তসমূহৰ বিষয়ববীয়া আৰু জিলা প্ৰশাসনৰ বিষয়া কৰ্মচাৰীসকল উপস্থিত আছিল। উৎপল দাসৰ এক বিশেষ প্ৰতিবেদন, নিউজ নাও।